पीछे पीछे छोरा पगला पीछे पीछे छोरा पगला ए मिनी तोर पीछे पीछे मुई भी दीवाना ए मिनी तोर आँख में काजल मजा लागेला ए मिनी तोर चलिया नजर। অঁ আমি গৈ আছোঁ এতিয়া আজি এই আশুজৰ এটা ছং বহুত হিট ছং ও মিনি সেই গীতটোৰ আমি শ্বুটিং আছে চ' আশুজৰ ক'লে এবাৰ মাতিলে এবাৰ আহিলোঁ আৰু চ' যাব গৈ আছোঁ জনাই ধন আছে পূৰা এয়া বিকাশ ক'লা মই এতিয়া ক'ত আছোঁ আপোনালোকে গম পাইছে অলৰেডি এ মিনি গীতটো মিনিটোৰ পিছে পিছে অলৰেডি হিউজ হিট হৈছে ইউটিউবত অডিঅ' মিলিয়ন ক্ৰছ কৰিছে টিকটকতো বহুত হিট হৈছে এতিয়া ভিডিঅ'টো বনাত অলপ লেট হ'ল কিন্তু এতিয়া মোৰ লগত আছে স্বয়ং আশুজ বৰপাত্ৰ আৰু আশুজ অলৰেডি হিউজ হিট হৈছে গীতটো মই যেতিয়া শুনিছিলোঁ তোমাক এই তেতিয়াই লগ পাইছিলোঁ ন আমাৰ সেইহৰ বিয়াত অমিতাৰ বিয়াত সেই টাইমতে অলৰেডি হিট হৈ আছে এতিয়া ভিডিঅ'টোৰ কাৰণে মানুহে এগেইলি ৱেইট কৰি আছে চ' আজি শ্বুটিং চলি আছে কেনেকুৱা লাগিছে আৰু প্ৰথমবাৰৰ কাৰণে তুমি ডান্স কৰিছা তো মোৰ কাৰণে খুব চেলেঞ্জিং হৈছে আৰু শচীনে খুব ধুনীয়াকৈ কোৰিঅগ্ৰাফ কৰিছে শচীন বৰুৱা আৰু মই ফাৰ্ষ্ট টাইম ডান্স কৰি আছোঁ এনেকৈ বহুত আচলতে ষ্টেপছবোৰ আপোনালোকে চাব কিবা যদি ভুল হয় ক্ষমা কৰিব আৰু গানটো লিখিছিলে সুৰেন্দ্ৰ লোহাৰদা খুব ধুনীয়াকৈ লিখিছে তো মই সুৰ কৰিছিলোঁ আৰু ফাৰ্ষ্ট টাইম এটা চাহ জনগোষ্ঠীয় গীত সুৰ কৰিছোঁ মই আৰু বিজয় শংকৰে খুব ধুনীয়াকৈ মিউজিক কৰিছে আৰু মোৰ ককা দিগন্ত বৰদলৈ তেওঁ মিক্স মাষ্টাৰিং কৰিছে আৰু একেবাৰে নতুন ফেচ মিনি মৃদু তৃষা আমাৰ সকলোৰে চিনাকি মাধুৰী বাইদেউৰ জীয়ৰী জীয়ৰী আপোনালোকে মোৰ আশা মোৰ বিশ্বাস আপোনালোকে ভাল পাব কেতিয়ালৈকে ৰিলিজ কৰিব গানটো আমি ভাবি আছো 25th February তাৰ আগত হয়তো পিছ পৰিব পাৰে ডেট টুইটাই নকওঁ আৰু মোৰ লগত এটা এক্সক্লুচিভ ইণ্টাৰভিউ আহিব আশুজৰ আমাৰ এছুনাছ আহি আছে তাত আৰু বহুত নিমিলাও হৈছে নিমিলা হৈছে মিলা নাই দূৰ তাৰ মিলিলে কেতিয়াবা মোৰ মিলা নাই এতিয়া আমি এক্সক্লুচিভ তাতে আৰু বহুত খোলাচা হ'ব কিবা বহুত বহুত খোলাচা আপোনালোকে চাই থাকক বেহেণ্ডা চিনটো আৰু গানটো অলৰেডি অডিঅ' হিউজ হিট হৈছে আৰু ভিডিঅ' তাতকৈ বেছি হিট হ'ব আপোনালোকে চাই চলি আছে শ্বুটিং এ মিনি গানটোৰ শ্বুটিং চলি আছে আৰু এইফালে বহি আছে আমাৰ যে ইউটিউবাৰকেইটা চিনি অচিনাকি ইউটিউবাৰকেইটা সেইকেইটা বহি আছে নাজানো আৰু চেক কৰিবা এই নাগ দি
ইমান নাযাবা এইটো ফ্ৰণ্টলৈ অই কিবা এইটো সোমাই যাব কিন্তু এইটো ঘূৰাই দিয়াৰ লগে লগে ধৰিব অকণমানি কেমেৰা দেখোন এইটো যে মাৰিলা লাষ্ট তোকে আনে দিব গৰি পিন্ধিকে তুই নাচিবে মিনি কৰ আমাকে ৰাতি ঝিলক ঝলক সারি তোকে আনে ফুল ডাউন নাযায় দাই মা মনি কৰি হাৰক ন ডাউন ডাউন আউট অফ ডাম তুই আগত নাহিবা চোৰ এটা গ'লে সেইফালে যাবা এইফালে শ্বুটিং চলি আছে, এইফালে টিকটক কৰি আছে এওঁলোকে। আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো জনাব, আৰু অকণমান দেখাইছোঁ, বেছি দেখাব পৰা নাই, কিন্তু ভাল লাগিছে ঠাই এনেকুৱা ঠাইত আহি বঢ়িয়া লাগে। এইখন পাহাৰ এইফালে চাই আহি ভাল লাগে, ধুনীয়া লাগে আহি বস্তুবিলাক। এই বালিটোত একচুৱেলি আপোনাৰ এই বালিটোত আপোনাৰ আপুনি যদি শুইও দিয়ে লেতেৰা নহয়, জোকাৰি দিলে গুচি যায়, সেই লেতেৰা নহয়, সেইকাৰণে এই বালিটো ভাল লাগে, বস্তুটো ভাল লাগে। তোৰ পিছে পিছে নিৰ্মালীবা আপোনাৰ দেখিছে অলপ লাইটটো বেলেগ টাইপৰ হৈছে ন, আছো বেলেগ লাইট অলপ বেলেগ টাইপৰ হৈছে, ব্লু টাইপৰ হৈছে। মোৰ লগত আছে মৃদু ত্ৰিশা, আৰু প্ৰথমবাৰৰ কাৰণে আশুজৰ গানত ভুমুকি মাৰিছে, আৰু প্ৰথমবাৰৰ কাৰণে তাইৰো প্ৰথম, সেইটো হৈছে প্ৰথম গীত, এইটো ডেবিউ বুলি ক'ব পাৰি আমাৰ মাধুৰী মাবাৰ জীয়ৰী। হয় হয়, কেনেকুৱা লাগিলে আশুজৰ লগ কৰি? খুব বেছি ফ্ৰী ফ্ৰেংক হয়, সেইকাৰণে মোৰ ইমান এনেই যিমান চাগে ষ্ট্ৰেছটো হ'লহেঁতেন এবাৰ হোৱা নাই, কাৰণ কি খুব ভাল লাগে, ভেৰি ফ্ৰেণ্ডলি ফ্ৰেংক, সেইকাৰণে ইজি হৈ গৈছে অলপ কামটো। ইয়াৰ আগতে আপুনি কৰিছেনে? মই ধৰি লওক এইবিলাকৰ কিবা মডেলিং কৰা বুলি কৈছে? মই মডেল হয়, মই কানাডাত থাকোঁ, চ' তাতে মই মডেলিং কমাৰ্চিয়েল ষ্টেপাৰ্চেলছ কৰোঁ, কিন্তু অসমীয়া ইণ্ডাষ্ট্ৰীত এইটো মোৰ প্ৰথম প্ৰথম ন। আৰু বাকী হেৰি প্ৰথমবাৰৰ কাৰণে ডান্স কৰিলে আৰু কেনেকুৱা ডান্সত? মোৰ কাৰণে বহুত চেলেঞ্জিং হৈছে কথাটো, আৰু মই চাই চাই শিকি আছো, আৰু চাই চাই মই ডান্স কৰি আছো, চাই চাই ভাল কৰিছে, ভাল লাগিছে, বঢ়িয়া ভাল লাগে। আৰু শচীনক যিমান কৈছো মোৰ কাৰণে ইজি কৰি দে, বাৰু নাই সি নকৰে, ঠিক আছে না, ডান্স কৰিবই লাগিব, হ'বই লাগিব, হয় হয়, চ' যিমান পাৰো চেষ্টা কৰিছো, হয় হয়, আৰু
সচিনেতো ভালেই কৰে, এইটো আপোনালোকে আদৰি ল'ব বুলি আশা ৰাখিছোঁ। হয় নিশ্চয় আহি আছে, তেনেকুৱা আপোনালোকে চাব পাৰিব। আৰু পিছত ভালকৈ আমি কেতিয়াবা ইণ্টাৰভিউ ভালকৈ কৰিম, এতিয়া ইয়াতে আমি চেটত আছোঁ, বেছি টাইম নাথাকে কাৰণ চব দিব লাগে। চ' থেংক ইউ চ' মাছ, ভাল লাগিলে থাকিলে ব্ৰাইট ফিউচাৰৰ কাৰণে। থেংক ইউ, থেংক ইউ সবকে কৈছোঁ, চাব গৈ পেলাই আশীৰ্বাদ দিব, ভাল লাগিব। থেংক ইউ, ধন্যবাদ। ইমান পায় মানে চকুটো এইটো এইটো পুৰা বস্তুটো চিফ মজা লাগিলা চলি বেছি লাগিলা আৰে মিনি দেখি দেখি তোকে মিনি ধীরে ধীরে প্যার চা এতিয়া আমি আছো আশুষ দাদার গানের শুটিংত।